হেল্ল' গুড মৰ্ণিং ফ্ৰেণ্ডছ, এতিয়া ৰাতিপুৱা 4:30 বাজিছে আৰু আজি আপোনালোকক লৈ গৈ আছোঁ এফালে। তো ব'লক মোৰ লগত ভিডিঅ'টো চাই থাকক, ব'লক বাহিৰত ওলাওঁ, মানুহবিলাক ঘৰত শুই আছেতো, সেইকাৰণে কথাবিলাক অলপ লাহে লাহে কৈছোঁ। গুড মৰ্ণিং ওৱান্স এগেইন, এতিয়া ৰাতিপুৱা গুৱাহাটী আপোনালোকক দেখাই আছোঁ কাৰৰ ভিতৰৰ পৰা, আৰু মোৰ লগত আছে এয়া মাইনা ড্ৰাইভিং ছিটত। এইখন চাওক, চানমাৰী অভাৰব্ৰিজ, ওপৰত দেখিছে মানুহ ৰখি আছে মৰ্ণিং ৱাক কৰি পেলাই। একচুৱেলি মাইনাৰ কথা কৈ দিওঁ, মাইনা অকল কাৰে নহয়, ফৰেষ্টাৰ নহয়, মাইনাই এনফিলো চলায় আৰু স্কুটি শিকায়ো মাইনাই। তো আপোনালোকে যদি কোনোবা স্কুটি শিকিব বিচাৰে গুৱাহাটীত, তেতিয়াহ'লে মাইনাৰ লগত কণ্টেক্ট কৰিব পাৰে। মাইনাৰ কণ্টেক্ট নম্বৰটো মই ডেছক্ৰিপশ্যনত দি দিম। বহুত ছোৱালী আছে যি মানে ধৰি লওক জেন্টছ ড্ৰাইভাৰে শিকালে ইমান কমফৰ্ট ফিল নকৰে, তো আপোনালোকে মাইনাৰ লগত কণ্টেক্ট কৰিব, মাইনাই খুব সুন্দৰভাৱে শিকাই দিব। আমি গৈ আছোঁ, মাস্কখন লগাই লওঁ। একচুৱেলি আমি আহিছোঁ ফেঞ্চি বজাৰত ৰাতিপুৱা হ'লচেল মাৰ্কেট দেখাবৰ কাৰণে। মাইনাই লেচু লৈছে, কিমান লৈছা? এয়া আমি দেখিয়ে বহুত সাৰা কেলা কেলা হ'লচেল মে যাতে কেলা লেনি আহেগে হ'লো। কিলো আমাৰ ইয়াৰ নহয়, বাহিৰৰ হয়, বৰ ধুনীয়া লাগে, মৰম লগা তাত। এটা মুঠাত কিমানটা মান থাকে? 50টা, 50টা লেচু দাম 300 টকা, 100 টকাকে পৰিছে। কেনেকে দিছে নেমু? কেনেকে দিছা পাল্লা?
পেড়া খাই লওঁ আমাৰ শপিং হৈ গ'ল সব কোভিডৰ সময়ত একচুৱেলি মানে গেপ মেইনটেইনেন্স কৰিব লাগে কিন্তু উপায় নাই কাৰণ তাত যিখিনি মানুহ আছে কোনো ধৰক এনেই টাইম পাছ কৰিব যোৱা নাই তেওঁলোকৰ এটা সংস্থাপনৰ কথা আছে সকলো মানুহে তেওঁলোকৰ মেক্সিমাম মানুহ যিখিনি আছে তেওঁলোকে চব্জি বেপাৰ বা ফল মূলৰ সৰু সৰু দোকান আছে তেওঁলোকে হোলচেলত মাল কিনিব গৈছে আৰু ৰাতিপুৱা নগ'লে ভাল মানে ফ্ৰেছ মাল পোৱা নাযায় গতিকে উপায় নাই তেওঁলোকৰ জীৱিকাৰ এটা যিহেতু পথ যাবতো লাগিব কিন্তু কৰোণা সময়ত একচুৱেলি যিটো গেপ মেইনটেইনেঞ্চ কৰিব লাগে সেইটো মই দেখা নাই মানুহখিনিয়ে প্ৰায়ে মাস্ক পৰিধান কৰিছে আৰু লগত যোৱাৰ লগে লগে আমাৰ কেমেৰাটো লৈ যোৱা দেখা পাই আমি নিউজৰ মানুহ বুলি ভাবি মাস্ক এখন পিন্ধিব ধৰিছে ভাল লাগিলে অকল কেমেৰাটো লৈ যোৱা ৰিপৰ্টাৰ ৰিপৰ্টাৰ যেন ফিল এটা হৈছে ভাল লাগিছে আৰু অলপমান মানে মাস্কটো পিন্ধা ধংটো বেলেগ তেওঁলোকে কেমেৰাটো পিনে চাই পেলাই হাতত ডাইৰেক্ট এইটো চাইছে যে কেমেৰামেন নেকি হয়নে হয় মানুহবিলাকে অলপ ঘূৰি ঘূৰি চাই কিয় এনেকুৱা হৈছে যে কোনোবা নিউজৰ মানুহ আহিছে নেকি দীঘলী পুখুৰী খুব সুন্দৰ চাওক খুব সুন্দৰ ভিউ দীঘলী পুখুৰী এইপিনে দেখিছে এই গছডাল চাওক কি ধুনীয়াকৈ কালাৰ কৰা আছে এইখন আমাৰ গুৱাহাটী তো উই শুড কিপ ক্লিন এণ্ড গ্ৰীন আৱাৰ গুৱাহাটী একোৱে ট্ৰেফিক নাই কাৰণ এতিয়া কমিছেও ন এতিয়া কৰোণা বুলিতো কমিছে আপোনালোকে জানেই অ'ড আৰু ইভেণ্ট নাম্বাৰ চলা আছে আইডাৰ এদিন অ'ড আৰু এদিন ইভেণ্ট নাম্বাৰ চলি আছে ক্লাবৰ টাৰ্ণিং নৰ্থ লুক দ্য বিউটিফুল ভিউ অফ গুৱাহাটী ইউ কেন চি দ্য নিট এণ্ড ক্লিন গুৱাহাটী ইন দ্য আৰ্লি মৰ্ণিং হিয়াৰ উইথ সামি দীপ এণ্ড মাইনা হেল্ল' ফ্ৰেণ্ডছ তো আমি আহি পালোঁ ফেঞ্চি বজাৰৰ পৰা মাৰ্কেট কৰি তো আপোনালোকে ভাবিছে চাগে ইমান সময় আমি কিয়নো ফেঞ্চি বজাৰত শ্বপিং কৰি আছোঁ মোৰ লগত যে গৈছিলে মাইনা তো মাইনাই এখন দোকান খুলিছে দোকান মানে ফ্ৰুইটছৰ দোকান লগতে শাক চব্জি পায় তো সেইকাৰণে ৰাতিপুৱা আমি চব্জি অলপ আৰু অলপ ফ্ৰুইটছ কিনাৰ কাৰণে গৈছিলোঁ তো একচুৱেলি ভাল লাগিল এইটো সকলো মহিলাই একচুৱেলি এইটো পদক্ষেপ ল'ব লাগে তেওঁলোকে কেৱল ঘৰৰ মাজতেই মানে সীমাবদ্ধ হৈ থাকিব নালাগে কেৱল ভাত বনোৱা চাহ বনোৱা নিজৰ এটা ইনকম চ'ৰ্চ জেনেৰেট কৰি ল'ব লাগে ছেল্ফ ডিপেণ্ডেণ্ট হ'ব লাগে তেওঁ মাইনাৰ লগতে দেউতাকেও হেল্প কৰি দিয়ে আৰু দেউতাকক এখন সুন্দৰভাৱে দোকান খুলি দিছে মই আপোনালোকক দেখাইছোঁ এইখন দোকানখন চাওক এয়া চাওক এফালৰ পৰা কি সুন্দৰভাৱে সৰুকৈ সজাই তুলিছে এয়া মাইনাৰ দোকান মাইনাৰ লগতে এয়া দেউতা আছে এইখন মাইনাৰ দোকানখন চাওক কি কি আছে মাইনা অলপ কৈ দিয়া তোমাৰ দোকানত অৰ্ডৈ মালভোগ কল লিচু আছে এয়া আম লিচু অলপ আগতে আমি কিনি আনিছোঁ একদম ফ্ৰেছ আম খুব সুন্দৰ কালাৰকেইটা দেখিলেই খাওঁ খাওঁ লাগে আমৰ চাওক ৰঙা সেউজীয়া লিচু আৰু এয়া আনাৰস
ডালিম আছে প্লাম ফ্রেশ প্লাম একদম খুব সুন্দর তরমুজ আছে আলু আছে তরমুজ আৰু ইমান লিচু পাচি আৰু অলপ মাইনা এয়া আজি ফাৰ্ষ্ট যাত্ৰা কৰিছে দাদাই লৈছে বিলাহী নেমু তিয়ঁহ বন্ধাকবি কেৰেলা আদা নহৰু সকলোখিনিয়ে পাব আৰু লাহে লাহে মাইনা আগবঢ়াই গৈ আছে এতিয়া অকণমান মাইনাক সোধোঁ কেনেদৰে আগবঢ়ালে তাই মানে কেনেকৈ বিজনেছটো ষ্টাৰ্ট কৰিছে তো মাইনাৰ লগত অলপ পাতোঁ মাইনা কোৱা তুমি কেনেকৈ আৰম্ভ কৰিলা দোকানখন বা কি ভাবি পেলাই কৰিলা কাৰণ মানে মোৰ লগত মোৰ দেউতা থাকে কৈছে এই বাবুৱে মানে দেউতাই কি ঘৰত থাকিলে কিবা এটা ইনকম বাৰীত কৰি থাকে যিহেতু গুৱাহাটীত থাকোঁ আমি গুৱাহাটীতো একো কৰিব এনেকুৱা সুবিধা নাই তো মই ভাবিলোঁ দেউতাই মানে কি ইমান ছুটিত থাকে ইমান ভাল কৰ্ম কৰি থকা মানুহ সেইকাৰণে মই ভাবিলোঁ বেলেগ ক'তো কামটো কৰিব নোৱাৰিব মই ভাবিলোঁ ফুডছৰ দোকান এখন যিহেতু আমাৰ এইখিনি ফুডছৰ দোকান নাই তো মই ভাবিলোঁ যে দেউতাক এখন এনেকৈ দোকান কৰি দিয়া ভাল হয় নেকি তো মই কাৰোবাৰ কাৰোবাৰ পৰা সুধিলোঁ কৈছে বহুত ভাল তুমি এইটো কথা ভাবিছা তো তুমি কৰা ভাল হ'ব মই নিজে ফেঞ্চি বজাৰৰ পৰা মাল আনি দিওঁ ভাবিলোঁ যে অলপ ফুডছৰে এতিয়া যিহেতু বেমাৰৰ কাৰণে চবে ফুডছটো খায়ে তো ফুডছোৱে ভালে বিক্ৰীয়ে বেয়া নহয় ইয়াতে যিহেতু নাই ওচৰে পাছৰে ফুডছৰ দোকান ডাইৰেক্ট নুনমাটিলৈকে যাব লাগে মই ঘৰৰ ওচৰতে দিছোঁ মানুহজনে ছাপৰ্ট কৰে আহে 2 ঘণ্টাত ভালেই কাষ্টমাৰ আহে মোৰ এতিয়া দেউতাও হেপি ময়ো হেপি আহিব আপোনালোকে অসম জাতীয় বিদ্যালয়ৰ ওচৰত নুনমাটি ককা আপোনাৰ এক্সপিৰিয়েঞ্চ কিমান কেনেকুৱা লাগিছে দোকানখন দি বা আপোনাৰ কি অভিজ্ঞতা কওকচোন দোকানখন দি মোৰ ভালেই লাগিছে হয় কিন্তু এটা কথা হ'ল ক'ভিড কোভিডৰ কাৰণে মাত্ৰ 3 ঘণ্টা টাইম পাওঁ সেই 3 ঘণ্টা টাইমত মই যিমান বেছি দিব পাৰোঁ কৰিলোঁ আৰু মোৰ ছোৱালীজনীয়ে তেওঁ অন্য সংস্থাপন নাই প্ৰায় ক'বলৈ আৰু এই ফল মূলৰ দোকানখন দিয়ে যেন তেন জীৱিকা এয়া কৰিছোঁ গতিকে মই এনেকৈ চলি থাকিব লাগিব আৰু ঠিকে আছে এতিয়া মানে কি ষ্টাৰ্টিঙতে হয়তো দোকানখন বৰ বিশেষ ডাঙৰ কাৰণে হ'লেও যথেষ্টখিনি বস্তু আছে সৰুকেই কৰিছে কিন্তু এটা সময়ত লাহে লাহে ডাঙৰ হৈ যাব সকলো বস্তুৱেতো ষ্টাৰ্টিঙত সৰুৱেই থাকে লাহে লাহে যদি ছাৰ্ভিচ ভাল দিয়ে কাষ্টমাৰৰ লগত ভাল ৰিলেশ্যনশ্বিপ বজাই ৰাখে ব্যৱহাৰ ভাল হয় আৰু ফ্ৰেছ বস্তু দিয়ে ডেফিনেটলি ভাল হ'ব আমিও মাইনা আৰু ককাৰ যাতে দোকানখন আৰু উন্নতি হয় তাৰ আশা ৰাখিছোঁ হোম ডেলিভাৰী ওচৰে পাঁজৰে যদি হোম ডেলিভাৰী লৈ তেতিয়াও চাগে হোম ডেলিভাৰী ছাৰ্ভিচ মাইনে দিম বুলি কৈছে এতিয়া লকডাউনৰ সময়ত খুব সুবিধা হ'ব বাট আৰু মাইনাক আমাৰ চেনেলটোত আহি পেলাই তেওঁ মোক আজি দেখুওৱাৰ কাৰণে ফেঞ্চি বজাৰ নি তেওঁ কেনেদৰে বজাৰ কৰে আৰু কেনেকৈ তেওঁ সংস্থাপনটো গঢ়ি তুলিছে সকলোখিনি দেখুওৱাৰ বাবে মাইনাক অশেষ ধন্যবাদ দিলোঁ আজিলৈ দৰ্শকসকল মই ইমানতে সামৰিছোঁ তো চাই থাকিব মোৰ ভিডিঅ' চেনেলটোৰ নাম হৈছে ৰেড ৰামধেনু তো যদি মোৰ ভিডিঅ'টো ভাল লাগিছে প্লিজ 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 আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব প্লিজ তো আজিলৈ এৰিছোঁ টিল দেন টেক কেয়াৰ বাই বাই